জিলায় জিলায় সষ্টম আরক্ষীর রাজপথত এতিয়া নাকা চেকিং চলিছে। আরক্ষী সঞ্চালক প্রধান জে পি সিংক পরেশ বড়াই চ্যালেঞ্জ করার পাছতে এতিয়া রাজ্য সষ্টম হয়েছে আরক্ষী। পরেশ বড়ো আর জে পি সিংর বাকযুদ্ধর পিছতে জিলায় জিলায় সষ্টম হয়েছে আরক্ষী। উজনীত ধারাবাহিক বিস্ফোরণের পিছতে জে পি সিংক চ্যালেঞ্জ দিছিল আলফা স্বাধীনে। আলফা স্বাধীনের এই চ্যালেঞ্জ গ্রহণও করেছিল ডিজিপি জে পি সিংয়ে। ইয়ার মাজতে মঙ্গলবাড়ি গুয়াহাটী তিনি আলফা স্বাধীনের কেডার গ্রেপ্তার হওয়ার পিছত প্রতিখন জেলার আরক্ষী অধীক্ষক সষ্টম হবল নির্দেশ দিয়া হয়েছে। প্রতিখন জেলার আরক্ষীকে অধিক সষ্টম হবল নির্দেশ দিয়া হয়েছে। আর ইয়ার মাজতে রাজপথত আরক্ষী নাকা চেকিংরও ব্যবস্থা করে। প্রতিখন বাহনত তন্ন তন্নক তালাশি চলায় সেনা আরক্ষী। আনহাতে গুয়াহাটী মহানগরীতে বৃদ্ধি করা হয়েছে নিরাপত্তা ব্যবস্থা। নিশার ভাগত ঠায়ে ঠায়ে রাজপথত তালাশি চলাইছে আরক্ষী। দুধনৈতো তালাশী অভিযান চলোৱা হৈছে। নিশাৰ ভাগত ব্যাপক তালাশী অভিযান। আমি আগবঢ়াম দুধনৈৰ পৰা আমাৰ সাংবাদিক অৰূপ নাথৰ ৰিপৰ্ট। ৰাজ্যত শেহতীয়াভাৱে যিধৰণে আলফাই কাৰ্যকলাপ বৃদ্ধি কৰিছে, উজনি অসমৰ কেইবাখনো জিলাত যে আলফা বোমা বিস্ফোরণ গ্রেনেড বিস্ফোরণকে ধৰি যিসমূহ কুটাঘাত সংঘটিত হৈ আহিছে তাৰ পৰিপ্ৰেক্ষিতত এতিয়া দেখিবলৈ পাইছে ৰাজ্যত নিৰাপত্তা বেষ্টনী কটকটীয়া কৰি তুলিছে আৰক্ষী। আৰু মোৰ সহযোগে সেই যি দৃশ্য মই সেয়া দেখুৱাব আৰু কি ধৰণে অৰ্ধসামৰিক বাহিনী আৰু আৰক্ষীয়ে নাকা চেকিঙৰ ব্যৱস্থা কৰিছে। আৰু এই চেকিং হৈছে দুধনৈৰ যি ৰাজ্যিক ঘাইপথ আছে, দুধনৈৰ পৰা গোৱালপাৰা যোৱা যি ৰাজ্যিক ঘাইপথ আছে, এই ৰাজ্যিক ঘাইপথত এনেধৰণে নাকা চেকিঙৰ ব্যৱস্থা তেখেতসকলে কৰিছে। আৰু সমগ্ৰ অসম অকল যে গোৱালপাৰা বা দুধনৈত এই দৃশ্য আপোনালোকে দেখিবলৈ পাইছে বা মই দেখুৱাইছোঁ তেনেকুৱা নহয়, সমগ্ৰ ৰাজ্যতে এনেধৰণৰ যি ব্যৱস্থা, যি কটকটীয়া নিৰাপত্তা ব্যৱস্থা সেয়া গঢ়ি তুলিছে। 26 জানুৱাৰীৰ পূৰ্বে আমি এনেকুৱা ধৰণৰ যি গণৰাজ্য দিৱসৰ পূৰ্বে আমি এনেধৰণৰ যি নিৰাপত্তা ব্যৱস্থা হয় সেয়া আমি দেখিবলৈ পাওঁ, বা স্বাধীনতা দিৱসৰ প্ৰাকখনত আমি এনেধৰণৰ যি ব্যৱস্থা নিৰাপত্তা ব্যৱস্থা সেয়া আমি দেখিবলৈ পাওঁ। কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে আচলতে গণৰাজ্য দিৱসলৈ প্ৰায় 1 মাহৰো অধিক সময় থকাৰ প্ৰাকখনত আচলতে আলফাই যিধৰণে সমগ্ৰ অসমতে বহু সংখ্যক কুটাঘাত সংঘটিত কৰিলে, শেহতীয়াভাৱে যোৰহাটৰ সেনা চাউনী এটাত আরক্ষীয়ে যিধৰণে সেনা চাউনী এটাত যিধৰণে আলফাই বোমা বিস্ফোরণ করলে, গ্রেনেড নিক্ষেপ করলে, আর তার পিছতে ডিজিপি অসমৰ যি আরক্ষী সঞ্চালক প্রধান আর আলফার মাজত যি বাক বিদন্ততা চলি আছিলে তার পিছতে এতিয়া আরক্ষী এনেধরণে নিরাপত্তা ব্যবস্থাটো অধিক কটকটিয়া করা দেখিবলৈ পাইছো। আর দুধনৈত এনেধরণে এতিয়া নাকা চেকিংৰ ব্যবস্থা তেখেতসকলে কৰিছে। আর যি এই যি নিরাপত্তা ব্যবস্থাটো আসলে অসমত নিরাপত্তা ব্যবস্থাটো সুনিশ্চিত করার কারণে আরক্ষী এই ধরনের ব্যবস্থা গ্রহণ করা আমি দেখিবলৈ পাইছো। গোৱালপাৰা জিলাৰ কেইবা ঠাইতো এনেকুৱা ধৰণৰ নাকা চেকিং আৰক্ষীয়ে ব্যৱস্থা কৰিছে। গোৱালপাৰা আৰক্ষীয়ে নাকা চেকিঙৰ ব্যৱস্থা তেখেতসকলে কৰিছে আৰু অৰ্ধসামৰিক বাহিনীক লগত লৈ দুধনৈ আৰক্ষীয়ে ঠায়ে ঠায়ে এনেকুৱা ধৰণৰ নাকা চেকিঙৰ ব্যৱস্থা কৰিছে। এইটো পথৰ সলনিও মেঘালয়ৰ পৰা অসমত সংযোগ কৰা যি ৰাষ্ট্ৰীয় ঘাইপথ আছে, সেই ৰাষ্ট্ৰীয় ঘাইপথতো ইতিমধ্যে নাকা চেকিঙৰ ব্যৱস্থা তেখেতসকলে কৰিছে। যিকেইটা ঘটনা আলফাই ইতিমধ্যে সংঘটিত কৰিলে, শিৱসাগৰ যোৰহাটকে ধৰি উজনি অসমৰ তিনিচুকাকে ধৰি যিকেইটা ঘটনা সংঘটিত হ'ল, তার পিছত যাতে আলফাই কোনো ধরনের এনেকুৱা কুটাঘাত ঘটনা কুটাঘাতের নিচিনা ঘটনা যাতে অসমৰ অন্য জিলাত সংঘটিত কৰিব নোৱাৰে তাৰ কাৰণে এনেকুৱা ধৰণৰ ব্যৱস্থা গঢ়ি তোলা বুলি আমি যি তথ্য আমি সেয়া লাভ কৰিছোঁ। আৰু নিৰাপত্তা ব্যৱস্থাটোক অধিক কটকটীয়া কৰি তুলিছে কাৰণ শেহতীয়াভাৱে আলফাই যি শক্তি প্ৰদৰ্শনৰ কাৰণে এনেকুৱা ধৰণৰ কিছু কাৰ্যকলাপ কৰা আমি দেখিবলৈ পাইছোঁ। বিভিন্ন স্থানত গ্ৰেনেড নিক্ষেপ কৰিছে, সেনা চাউনীত গ্ৰেনেড নিক্ষেপ কৰিছে আৰু তাৰপিছতে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ সৈতে যি বাক বিদন্ততা সেয়া সকলে দেখিবলৈ পাইছে, শুনিবলৈ পাইছে। আৰু তাৰপিছতে আৰক্ষীয়ে এনেকুৱা ধৰণৰ যি নাকা চেকিঙৰ ব্যৱস্থা তেখেতসকলে কৰিছে আৰু মই সহযোগে সেইসমূহ দৃশ্য আপোনালোকক দেখুৱাই আছে। দুধনৈৰ চুকে কোণে এতিয়া এনেধৰণৰ নাকা চেকিং আপোনালোকে দেখিবলৈ পাব, জিলাখনৰ চুকে কোণে এনেকুৱা ধৰণৰ নাকা চেকিং আপোনালোকে দেখিবলৈ পাব, নিশাৰ ভাগতো এই যি নাকা চেকিং তেখেতসকলে কৰিব। মই বাৰম্বাৰ এটা কথা কৈছো যে ৰাজ্যত শেহতীয়াভাৱে আলফাই কুটাঘাতৰ যি কাৰ্যকলাপ সেয়া বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে আৰু তাৰ পিছতে আৰক্ষী এনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা আমি দেখিবলৈ পাইছো। আর এনেদরে নাকা চেকিং এতিয়া রাজপথত নাকা চেকিং রাজ্যের ইমূরের সিমূরলে, উজনির পর নামনিলে সকলতে নাকা চেকিং আরম্ভ করেছে আরক্ষী। কঠোর নির্দেশ দিয়া হয়েছে আরক্ষীক আর সেই মর্মে এয়া অভিযান চলি আছে। আর তাতো ডাঙর কথা যে গুয়াহাটী তিনজনক আলফা স্বাধীনের কেডারক গ্রেপ্তার করা বিষয়টে পুনের সমগ্র বিষয়টি অধিক স্পর্শকাতর করে তোলা পরিলক্ষিত হয়েছে। সতীর্থ সাংবাদিক হীরকজ্যোতি মালাকর সঙ্গে সংযুক্ত হয়েছো। হীরক, আলফা স্বাধীনের চ্যালেঞ্জ আরক্ষী সঞ্চালক প্রধানক যে দেহরক্ষী অবিহনে 7 দিন ঘুরক গুয়াহাটীত, আনহাতে আরক্ষী সঞ্চালক প্রধানগুলো কৈছিল যে কাহিলিপাড়ালে আহক, মূর কার্যালয় উলুবাড়ি আহক,
কেনেকুৱা ধৰণৰ চেলেঞ্জ একচেপ্ট কৰিছিল আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙেও। গতিকে তেনে স্থলত তিনিজনকৈ আলফা কেডাৰ গুৱাহাটীত প্ৰৱেশ কৰাৰ পিছত এতিয়া অধিক এনেদৰে নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে, নাকা চেকিং চলোৱা হৈছে। হীৰক আচক জয়ন্ত আলফা সেনাধ্যক্ষ পরেশ বৰা যিহেতু বিবৃতি প্রকাশ কৰিছিল, বিবৃতি প্রকাশ কৰাৰ পিছতেই যি চেলেঞ্জ কৰিছিল সেই চেলেঞ্জৰ পিছতে অসম আৰক্ষীয়ে বিশেষভাৱে হস্ত মৰা দেখিবলৈ পোৱা গৈছিল। আৰু গুৱাহাটী মহানগৰ যিবোৰ ৰাজপথ আছে সেই ৰাজপথত যিহেতু অধিক তৎপৰতাৰে চেকিং কৰা দেখিবলৈ পোৱা গৈছিল। আৰু কালি বিশেষকৈ কালি দিন যিহেতু আলফা সদস্য গ্ৰেপ্তাৰ হোৱাৰ পিছতেই আৰু কটকটীয়াকৈ তোলা হৈছে গুৱাহাটী মহানগৰীৰ সুৰক্ষা ব্যৱস্থা। আৰু সুৰক্ষা ব্যৱস্থাৰ লগতেই আন আন দিশসমূহ আচলতে যাতে কোনো ধৰণৰ কুটাঘাতমূলক ঘটনা সংঘটিত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিও বিশেষ ব্যৱস্থা লোৱা দেখিবলৈ পোৱা গৈছে। আৰু আপুনি যদি প্ৰত্যক্ষ কৰে তেন্তে গুৱাহাটী মহানগৰী প্ৰায়কেইটা স্থানতে ইতিমধ্যে যিহেতু বিয়লি ভাগৰ পৰা ইতিমধ্যে নাকা চেকিং ব্যৱস্থা কৰা হৈছে। আৰু দুচকীয়া চাৰিচকীয়া বাহন লগতে যি চাৰিচকীয়া বাহনৰ ডিকি আছে সেই ডিকি খোলা হৈছে আৰু লগতে গাড়ীসমূহ চেকিং কৰা হৈছে। আৰু কালি যিকেইজন আচলতে আলফা সদস্য গ্ৰেপ্তাৰ হৈছিলে তাৰে অসীম অধিকাৰী নামৰ যিজন লোক আছিলে বা যিজন যুৱক আছিলে সেই যুৱকজন প্ৰত্যক্ষভাৱে আলফাৰ লগত জড়িত আছিলে। তেওঁ আলফাৰ যোগদানৰ লগতেই আন আন যিবোৰ প্লেনিং সেই প্লেনিঙৰ লগতো জড়িত থকাৰ কথা এই মুহূৰ্তে জানিব পৰা গৈছে। আৰু তাৰ লগতে 2011 বৰ্ষত যি 2021 বৰ্ষত যি চিপাজাত যিটো আলফাৰ ঘটনা সংঘটিত হৈছিলে সেই আলফা ঘটনাৰ লগতো জড়িত আছিল। আৰু তাৰে পিছতে তেওঁ 4 মাহ জেলত আছিল আৰু জেলত থকা অৱস্থাতে তেওঁ যিহেতু যথেষ্ট আলফা সদস্য লগ পাইছিল আৰু তাৰপিছতে ঘনিষ্ঠতা বৃদ্ধি হৈছিলে। কিন্তু সেই তিনিজন লোকৰ আচলতে যি গ্ৰেপ্তাৰ কৰিলে বিবিচি পাণ্ডু বিবিচি কলনী বা গ্ৰেপ্তাৰ কৰিলে আচলতে তেওঁলোকৰ উদ্দেশ্য কি আছিলে এই বিষয়ে জানিবৰ বাবে আৰক্ষীয়ে ইতিমধ্যে যিহেতু তেওঁলোকক জিম্মাত লৈছে যিহেতু সেই আৰক্ষী জিম্মাত লোৱাৰ পিছতে তেওঁলোকৰ সকলো স্পষ্টতা হৈ পৰিব যে আচলতে তেওঁলোকৰ উদ্দেশ্য কি আছিলে। কিন্তু তেওঁলোকৰ পৰা যিটো পিষ্টল পোৱা গৈছে 0.38 পিষ্টল পোৱা গৈছে সেই পিষ্টলৰ পৰা এটা কথা জানিব পাৰি যে হয়তো তেওঁলোকে ক'ৰবাত কুটাঘাতমূলক ঘটনা সংঘটিত কৰাৰ সম্ভাৱনা আছে বা প্লেন তাতে তেওঁলোকে বাহৰ পাতি আছিলে প্লেন কৰিছিলে। আচলতে কিহৰূপে ক'ত কৰি কেনেকৈ কি কৰিছিলে এইটো আচলতে আৰক্ষীৰ যি তদন্ত সেই তদন্ত পোহৰলৈ আহিব। কিন্তু কালি যিটো তিনিজনকৈ আলফা সদস্য গ্ৰেপ্তাৰ হোৱাৰ পিছতেই সমগ্ৰ গুৱাহাটী মহানগৰীতে দেখিবলৈ পোৱা গৈছে যে কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰি তোলা হৈছে। খানাপাৰা হওক, উলুবাৰী হওক, উলুবাৰী যি আৰক্ষী সঞ্চালক প্ৰধান কাৰ্যালয় আছে কাৰ্যালয়ৰ ওচৰতে হওক বা কাহিলিপাৰা যি চতুৰ্থ আৰক্ষী বাহিনী যি সেনা চাউনী আছে তাতো আৰক্ষী অধিক কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। আৰু লগতে স্বাধীনতা দিৱসত যিহেতু ইয়াৰ স্বাধীনতা দিৱস বা গণৰাজ্য দিৱসত এনেধৰণৰ চেকিং দেখিবলৈ পোৱা যায়। কিন্তু যিহেতু উজনি অসমতো এনেধৰণৰ ঘটনা কেইবাটাও ঘটনা সংঘটিত হোৱাৰ পিছত লগতে গুৱাহাটী মহানগৰীত কালি তিনিজনকৈ আলফা সদস্য গ্ৰেপ্তাৰ হোৱাৰ পিছতেই বা লিংকমেন উদ্ধাৰ হোৱাৰ পিছতেই গ্ৰেপ্তাৰ হোৱাৰ পিছতেই অধিক তৎপৰ কৰা দেখিবলৈ পোৱা যায়। এনেদৰে তৎপৰতাৰে বৰ্তমান তালাচী অভিযান চলাই থকা হৈছে। আনকি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়ও উল্লেখ কৰিছিল যে গৃহ বিভাগৰ হাতত তথ্য আছে, হাতে হাতে গ্রেনেড লৈ আলফাৰ কেডাৰ প্ৰৱেশ কৰিছে অসমৰ বিভিন্ন প্ৰান্তত আৰু তাৰ পিছত গুৱাহাটীত তিনিজনকৈ কেডাৰক গ্ৰেপ্তাৰ কৰা বিষয়টোৱে অধিক তাৎপৰ্য বহন কৰিছে আৰু তাৰ পিছত এয়া নাকা চেকিং ৰাজপথত চুকে কোণে। ধন্যবাদ হীৰক।